নমস্কাৰ দুটা সংবাদৰ হৈতে ষ্টুডিঅত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজত মহানগৰী সমীপৱৰ্তী গৰ্ভঙাত প্ৰকৃতিৰ ধ্বংসলীলা প্ৰচণ্ড ধুমুহাত উভালি পৰিছে প্ৰকাণ্ড গছ ধুমুহা শিলাবৃষ্টিত বহু সময় আবদ্ধ হৈ পৰিল তিনি শতাধিক লোক আবদ্ধ লোকসকলক উদ্ধাৰৰ বাবে আৰক্ষীয়ে NDRF SDRF অগ্নিনিৰ্বাপক বাহিনীৰ সময় লাগিল বাৰ ঘণ্টা দেওবাৰে জলপ্ৰপাত চাবলৈ গৈ আবদ্ধ হৈছিল তিনি শতাধিক লোক ধুমুহাত গছ পৰি ক্ষতিগ্ৰস্ত হৈছে পাঁচখন চাৰিচকীয়া বাহনৰ গৰ্ভঙাৰ স্থানীয় লোকৰ বিস্তৰ ক্ষতি সাধন হৈছে উদ্ধাৰ অভিযানত SDMAৰ ভূমিকাক লৈ প্ৰশ্ন উত্থাপন চুবুৰীয়া পশ্চিমবংগতো দেওবাৰে ৰুষ্ট হৈ পৰিল প্ৰকৃতি জলপাইগুৰিত ঘূৰ্ণী কবলত পৰি পাঁচজন লোকৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছে তিনি শতাধিক লোক আহত লোকসকলক ভৰ্তি কৰোৱা হৈছে হস্পিটেলত প্ৰচণ্ড ধুমুহাৰ ফলত আহত হোৱাসকলক ভৰ্তি কৰোৱা হৈছে 42খন হস্পিটেলত দেওবাৰে নিশাই জলপাইগুৰি হস্পিটেলত উপস্থিত হৈ আহতৰ স্বাস্থ্য বুজ ললে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে ঠায়ে ঠায়ে সংঘটিত হৈছে বিস্তৰ ক্ষতি সাধন ঘৰ দুৱাৰ ভাঙি গৃহহাৰা হৈ পৰিছে শ শ পৰিয়াল বৰ্তমান অব্যাহত আছে উদ্ধাৰ অভিযান পুনৰ ভাৰতক প্ৰতাৰণা চীনৰ অৰুণাচলৰ 30খন ঠাইৰ নাম সলনি কৰিছে চীনে অৰুণাচল প্ৰদেশক চীনে জাংনান প্ৰদেশ বুলি নামাকৰণ কৰাৰ লগতে জাংনানৰ 30খন ঠাইৰ নতুন নাম দিছে এতিয়া চীনে অৰুণাচল প্ৰদেশৰ 11খন জিলা 12টা পাহাৰ 4খন নদীৰ নাম সলনি কৰিছে এটা হ্ৰদ এটা পাহাৰীয়া পথ আৰু এডোখৰ ভূখণ্ডৰ নতুনকৈ নামাকৰণ কৰাৰ লগতে অৰুণাচলক চীনৰ অবিচ্ছেদ্য অংগ বুলি দাবী কৰিছে অৰুণাচলক তিব্বতী স্বায়ত্তশাসিত অঞ্চল বুলিও দাবী কৰিছে চীনে আজি মাজুলীৰ পৰা প্ৰথম পৰ্যায়ৰ লোকসভা নিৰ্বাচনী প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে এক বিশাল চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে গড়মূৰ মিনি ষ্টেডিয়ামৰ পৰা মহৰী চুকলৈ প্ৰায় 13 কিলোমিটাৰ পথত চাইকেল চলাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই চাইকেল ৰেলীত অংশগ্ৰহণ কৰিব প্ৰায় 5,000 চাইকেল আৰোহীয়ে যোৰহাট সমষ্টিৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ হৈ চলাব প্ৰচাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে এনেদৰে চাইকেল ৰেলীৰ অন্তত মহৰী চুকত এক নিৰ্বাচনী সভাতো অংশগ্ৰহণ কৰিব আজিৰে পৰা জীৱন দায়িনী ঔষধৰ দাম বৃদ্ধি পাইছে 900বিধ ঔষধৰ দাম এণ্টি ইনফেক্টিভ পেইন কিলাৰ আৰু হৃদৰোগকে ধৰি 923বিধ ঔষধৰ দাম বৃদ্ধি হৈছে ৰাষ্ট্ৰীয় ঔষধ মূল্য নিৰ্ধাৰণ কৰ্তৃপক্ষ চমুকৈ NPPA বৃদ্ধি কৰিছে ঔষধৰ দাম নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অত্যাৱশ্যকীয় সামগ্ৰী সমান্তৰালকৈ ঔষধৰ মূল্যবৃদ্ধিক লৈ এতিয়া জনসাধাৰণৰ মাজত লাগিছে হাহাকাৰ প্ৰয়োজনীয় ঔষধ কেইবিধ ক্ৰয় কৰিবলৈ যাওঁতে এতিয়াৰ পৰা গ্ৰাহকে ভৰিব লাগিব অধিক ধন ঔষধৰ মূল্যৰ পুনৰ বৃদ্ধিত বিপাঙত পৰিছে এতিয়া সাধাৰণ লোক হ্ৰাস পাইছে বাণিজ্যিক চিলিণ্ডাৰৰ দাম সোমবাৰৰ পৰা প্ৰতিটো বাণিজ্যিক চিলিণ্ডাৰত 32 টকাকৈ দাম হ্ৰাস হৈছে এতিয়াৰ পৰা কাৰ্যকৰী হোৱাকৈ আয়োগে নিৰ্ধাৰণ কৰিছে নতুন নিৰিখ বাণিজ্যিক চিলিণ্ডাৰৰ দাম হ্ৰাস হোৱাত কিছু সকাহ পাইছে গ্ৰাহকসকলে লোকসভা নিৰ্বাচনৰ পূৰ্বে অসম প্ৰদেশ কংগ্ৰেছত অব্যাহত ভয়ংকৰ খহনীয়া শতবৰ্ষ গৰকা কংগ্ৰেছ দলৰ ভেটি এফালৰ পৰা খহিছে এতিয়া অসমত ইজনৰ পিছত সিজন কংগ্ৰেছ নেতাই এৰিছে দল নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত এতিয়া নিৰ্বাচনী প্ৰচাৰ চলোৱাটো দূৰৰে কথা কংগ্ৰেছৰ কাৰ্যালয় চলাবলৈ লোৱা নাই কোনো কৰ্মী সমাগত লোকসভা নিৰ্বাচনৰ দিন চমু চাপি অহাৰ লগে লগে ধুবুৰী লোকসভা সমষ্টিত সলনি হৈছে ৰাজনৈতিক প্ৰেক্ষাপট জলেশ্বৰত শতাধিক কংগ্ৰেছ AIDFৰ কৰ্মীয়ে যোগদান কৰিছে অগপত ধুবুৰী লোকসভা সমষ্টিত বিভিন্ন ৰাজনৈতিক দলৰ প্ৰাৰ্থীয়ে চলাইছে প্ৰচাৰ কাৰ্য পিছ পৰি থকা নাই অগপত দলৰ প্ৰাৰ্থী জাভেদ ইছলামক জাভেদ ইছলামে জলেশ্বৰ সমষ্টিৰ গোসাঁইডুবি খলিচাভিটা আৰু শিমলাবাৰীত প্ৰচাৰ কাৰ্য চলাইছে গোৱালপাৰা জিলাৰ ভোজমালা প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক চিৰাজুদ্দিন আহমেদক ব্যতিক্ৰমী ৰূপত বিদায় সম্বৰ্ধনা দিছে ৰাইজে সুন্দৰকৈ সজাই পৰাই তোলা হৈছে এখন ৰথ আৰু এই ৰথত উঠাই নাম প্ৰসংগ কৰি প্ৰধান শিক্ষকগৰাকীক টেঙাবাৰীস্থিত বাসগৃহত থৈ আহে ৰাইজে শোণিতপুৰ লোকসভা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুক হৈ নিৰ্বাচনী প্ৰচাৰ ব্যস্ত হৈ আছে অসম জাতীয় পৰিষদৰ নেতা দুলদুল বৰকটকী গহপুৰৰ বিভিন্ন প্ৰান্তত কংগ্ৰেছ প্ৰাৰ্থীগৰাকীৰ সৈতে অসম জাতীয় পৰিষদৰ নেতাগৰাকীয়ে ভাগ লৈছে নিৰ্বাচনী সভাত কলিয়াবৰত প্ৰচাৰ অভিযানত ৰসিকতাৰে ভোটাৰ ৰাইজক আকৰ্ষণ কৰাৰ চেষ্টা কৰিছে কামাখ্যা প্ৰসাদ দাসাই মন্ত্ৰী কেশৱ মহন্তক প্ৰথমে গামোচা পিন্ধাবলৈ দি কামাখ্যা প্ৰসাদ দাসাই ক'লে তেওঁ আমাৰ দাদা তেওঁ আমাতকৈ আগত আহিছে অসমৰ কেইবাবিধো সামগ্ৰীয়ে লাভ কৰিছে জি আই টেক অসমীয়া গামোচাই জি আই টেক লাভ কৰাৰ পিছতে বিহুত ব্যৱহৃত হোৱা ঢোল জাপি গগনাই এতিয়া জি আই টেক লাভ কৰাত উৎফুল্লিত হৈ পৰিছে নাচনী ঢুলীয়াও বিহু প্ৰাকখনত এই খবৰে স্বাভাৱিকতে আনন্দিত কৰি তুলিছে বিহুৱা বিহুৱতীক হোজাইত আৰক্ষীৰ অভিযানত দুজন ভুৱা চিকিৎসকক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত চিকিৎসক দুজন হৈছে নীলবাগান টেংৰিপাৰ অঞ্চলৰ চেলিমুদ্দিন আৰু বৰপেটাৰ মহিবুল হক হোজাই দন্ত চিকিৎসক এ কে গুপ্তাই থানাত দাখিল কৰা এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুয়োকে ৰাজ্যৰ চৌদিশে চলিছে ৰঙালী কাটৰাৰ প্ৰস্তুতি নগাঁও জিলাৰ ৰাইডঙীয়াতো ব্যস্ত হৈ পৰিছে ঢুলীয়া নাচনী অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ ৰাইডঙীয়া আঞ্চলিকতা উদ্যোগত আৰু সমূহ
রায়ডঙিয়া বাকি সহযোগত করসুম শহীদ স্মৃতি খেলপথাৰৰ প্ৰাংগণত অনুষ্ঠিত হৈছে বিহুনাম আৰু ঢোল বাদনৰ কৰ্মশালা চাই গুৱাহাটীত খেলো ইণ্ডিয়া ৰাইজিং টেলেণ্ট আইডেণ্টিফিকেশ্যন এথলিটছ মূল্যায়নৰ আজি অন্তিম দিন অন্তিম দিনত অনুষ্ঠিত হয় ফুটবল প্ৰতিযোগিতা অন্তিম দিনৰ অনুষ্ঠানত প্ৰায় 300 প্ৰতিযোগীয়ে অংশগ্ৰহণ কৰে এই খেলত বঙাইগাঁৱত খালিস্তান সমৰ্থিত হৰ্ডিং 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিৰ ধাবাত আৰিলে হৰ্ডিং দুখনকৈ ধাবাত খালিস্তানী বিদ্ৰোহী সমৰ্থিত হৰ্ডিং খালিস্তানী বিদ্ৰোহী ভিন্দৰ বেলাৰ ফটো আছে হৰ্ডিংখনত খালছা হোটেলৰ স্বত্বাধিকাৰী গৌৰমুখ সিঙক সোধা পোছাৰ বাবে কৰিছে আটক কলিয়াবৰত প্ৰশ্নবানৰ সন্মুখীন কামাখ্যা প্ৰসাদ তাছা আদিবাসী ছাত্ৰ সন্থাৰ প্ৰশ্নবান তাছালৈ হোৱাটছআপ যোগে তাছালৈ প্ৰেৰণ কৰিছে প্ৰশ্ন আৰু সভাত ভাষণ দি থকাৰ সময়তে প্ৰশ্ন কৰা হৈছে প্ৰাৰ্থীগৰাকীক আৰু ভাষণৰ মাজতে প্ৰশ্ন পঢ়ি কামাখ্যা প্ৰসাদ তাছাই দিছে উত্তৰ হোজাই দুজনকৈ দন্ত চিকিৎসকক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে দুটা চিকিৎসক দুজন হৈছে চেলিম উদ্দিন আৰু মহিবুল হক অভিযোগ মতে দুয়োগৰাকীয়ে হৈছে ভুৱা চিকিৎসক দন্ত চিকিৎসক এ কে গুপ্তাই দৰা গোচৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে দুয়োগৰাকীক মহানগৰীৰ যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য হাতগাঁও মিলিজুলি পথত উদ্ধাৰ হৈছে যুৱকৰ মৃতদেহ মৃত যুৱকজন হৈছে নোৱাপাৰা মছজিদৰ চুমু আলী যুৱকজনক হত্যা কৰি পেলাই থৈ যোৱাৰ সন্দেহ কৰা হৈছে ইছাদ আলী নামৰ এজনৰ বিৰুদ্ধে হত্যাৰ অভিযোগ গুৱাহাটী কাহিলীপাৰা জটিয়াত চাঞ্চল্যকৰ ডকাইতিকাণ্ড অধিবক্তা পৰিয়ালক লুটপাট চলাইছে বিলাসী বাহনত অহা দুৰ্বৃত্তই থাৰ স্কৰ্পিঅ' চুইফ্ট গাড়ীৰে আহিছিল দুৰ্বৃত্তৰ দলটো লুটি নিলে সোণৰ আহা অলংকাৰ আৰু সা সামগ্ৰী অধিবক্তা জুলিয়ান চৌধুৰীৰ পৰিয়ালক আক্ৰমণ কৰিছে আৰু কৰিছে লুটপাট ডিব্ৰুগড়ত একেলগে উদ্ধাৰ হৈছে দুটাকৰ মৃতদেহ ঠাকুৰ থানত এটা নলাত উদ্ধাৰ হৈছে মৃতদেহ দুটা উৱলি যোৱা অৱস্থাত উদ্ধাৰ হৈছে দুয়োটা মৃতদেহ শিশু আৰু মহিলাৰ মৃতদেহ বুলি ধাৰণা কৰিছে স্থানীয় লোকে দুৰ্গন্ধ ওলোৱাত মৃতদেহ দুটা প্ৰত্যক্ষ কৰে স্থানীয় লোকে সদ্য কংগ্ৰেছ ত্যাগী কিশোৰ ভট্টাচাৰ্য বিজেপিত যোগদান ৰাজ্যিক বিজেপি সভাপতি ভৱেশ কলিতাৰ উপস্থিতিত যোগদান কৰিলে বিজেপিত বিজেপিত যোগদান এ আই ডি এফৰ প্ৰাক্তন বিধায়ক অনন্ত মালো প্ৰাক্তন বি টি আৰ এম চি এল এৰ ভাৰত শৰ্মা কংগ্ৰেছৰ ভাস্কৰ দাহাল বিজেপিত যোগ দি কংগ্ৰেছ নেতৃত্বৰ বিৰুদ্ধে খুব কেশৰ ভট্টাচাৰ্যৰ সমাজৰ কাম কৰিবলৈকে বিজেপিত যোগ দিয়া বুলি মন্তব্য কৰিছে ভট্টাচাৰ্যই কংগ্ৰেছৰ তৃণমূল কৰ্মীৰ ভুল নাই যদি মন্তব্য এনেদৰে মন্তব্য কৰে কেশৰ ভট্টাচাৰ্যই মহানগৰী আৰ্যনগৰত আয়কৰ বিভাগৰ অভিযান ব্যৱসায়ী তথা কংগ্ৰেছ নেতা প্ৰকাশ গাদোকাৰৰ বাসগৃহত এই অভিযান আৰ্যনগৰৰ চাইন টাৱাৰৰ পঞ্চম মহলাত চলা আছে এই অভিযান কেৱল বাসগৃহতে নহয় ব্যৱসায়িক প্ৰতিষ্ঠানতো চলিছে অভিযান মাজুলীত উপস্থিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা পোনে পোনে মাজুলী লক্ষীমপুৰ সংযোগী দলং পৰ্যবেক্ষণ কৰে মুখ্যমন্ত্ৰীয়ে আৰু দলং পৰ্যবেক্ষণৰ পিছত দক্ষিণ পাটলৈ মুখ্যমন্ত্ৰী কমলাবাৰী ফেৰীঘাটৰ সমীপৰ পৰ্যটন ভৱনত নিশাটো কটাব মুখ্যমন্ত্ৰীয়ে সোমবাৰৰ পৰা মুখ্যমন্ত্ৰী ব্যস্ত হৈ পৰিছে নিৰ্বাচনী সূচী মাজুলীৰ পৰা 15 দিন ধৰি চলিব মুখ্যমন্ত্ৰীৰ প্ৰচাৰ মুখ্যমন্ত্ৰী ভৱনৰ পূৰ্বে জিলাখনৰ বিভিন্ন স্থানত উপস্থিত হ'ল মন্ত্ৰী পীয়ুষ হাজৰিকা যোৰহাট প্ৰাৰ্থী তপন কুমাৰ গগৈ প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক মুখ্যমন্ত্ৰী কংগ্ৰেছৰ ৰাজীৱ ভৱনত বিজেপি মৰ্চাৰ এটা কাৰ্যালয় হ'ব হেডাইট প্ৰস্তুত কংগ্ৰেছ ভৱনটো গোপীনাথ বৰদলৈ মিউজিয়াম নিৰ্মাণ কৰা হ'ব বুলি পৰিকল্পনা আছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে মৰিগাঁৱত এনেদৰে মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে গৰু বিহুৰ দিনা ৰকিবুলৰ সৈতে বোকাত নামিবলৈ সাজু মুখ্যমন্ত্ৰী ৰকিবুলক গৰু বিহুৰ দিনা বোকাত নামাৰ বাবে আহ্বান জনাইছে ৰকিবুল দিল্লীলৈ গ'লে অসমৰ কাজিৰঙা গড়ে শান্তি পাব বুলি কটাক্ষ কৰিছে বৰদৰ দিন দিল্লীলৈ গ'লে মুছলমান যুৱতীয়ে কম বয়সতে বিয়া নাপাতিলেও হ'ব বুলি কৈছে কটাক্ষ ভূপেন বৰা বিজেপিত আহিলেহে চি এম হ'ব পাৰিব বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে 2026 চনৰ পাছত হিন্দু এলেকাত কংগ্ৰেছ নাথাকে 2032 চনৰ পাছত কংগ্ৰেছ ক'তোৱে নাথাকে নিৰ্বাচন পৰ্যন্ত অসমীয়া নেতা কংগ্ৰেছত নাথাকে বুলি কটাক্ষ কৰে মুখ্যমন্ত্ৰী বিজেপিত যোগদানৰ পাছত কংগ্ৰেছৰ বিৰুদ্ধে সৰব হৈ পৰিছে মানস বৰা কংগ্ৰেছৰ ব্যক্তিবিশেষ দল চলিছে বুলি সমালোচনা কৰে মানসে একোজন ব্যক্তিয়ে 3-4 পদত নিয়োজিত হৈ আছে বুলিও কৰিছে মন্তব্য দিল্লীৰ পৰা অহা এজন সম্পাদকে অসমত কফি টেবুলত সিদ্ধান্ত লয় বুলিও কটাক্ষ কৰে মানস বৰাই ৰাজ্যৰ নতুন মুখ্য সচিব হিচাপে কাৰ্যভাৰ গ্ৰহণ ডাক্তৰ ৰবি কোটৰ বৰ্তমান মুখ্য সচিব পৱন কুমাৰ বৰঠাকুৰৰ পৰা ডক্তৰ কোটাই চমজিললে দায়িত্ব পৱন কুমাৰ বৰঠাকুৰৰ 3 মহীয়া বৰ্ধিত কাৰ্যকালৰ অন্ত পৰিল 1993 চনৰ আই এছ বিষয়া ডক্টৰ ৰবি কোটা মহানগৰীত ড্ৰাগছসহ 3 যুৱক আটক কৰা হৈছে মহানগৰীৰ বীৰকুচিৰ মংগলচন্দ্ৰী থানাৰ সমীপত আটক হৈছে এই 3 যুৱক স্থানীয় ৰাইজে হাতেলোতে আটক কৰে 3 যুৱকক এটা চুটকেছত ভৰাই বিক্ৰী কৰিবলৈ আনিছিল বৃহৎ পৰিমাণৰ ড্ৰাগছ প্ৰদীপ পংকজ আৰু ৰাকেশক আটক কৰে আৰক্ষীয়ে মাজবাট আৰক্ষী অভিযান চলাই ভাংসহ এজন ভাং সৰবৰাহকাৰীক আটক কৰিছে ধৃত যুৱকজন হৈছে 1 নং ভৈৰৱকুণ্ড গাঁৱৰ সমাৰ্টিয়ান চৰিং মাজবাট থানাৰ এলেংকাৰ লামাবাৰী জংগল গাঁৱত অভিযান চলাই আৰক্ষীয়ে আৰু ধৃত যুৱকজনৰ পৰা 122 কিলোগ্ৰাম ভাং জব্দ কৰিছে
উজাৰ অব্যাহত আছে হাতি মানুহৰ সংঘাত ৰাইকটা আৰু দীঘলবালী অঞ্চলত এটা বনৰীয়া হাতিয়ে মুক্ত বিচৰণ কৰাত সৃষ্টি হৈছে তীব্ৰ আতংকৰ অঞ্চলটোৰ মূল পথত বিচৰণ কৰি থকা হাতিক খেদিবলৈ ওলাই আহিছে হ হ লোক কলিয়াবৰৰ ডিজু বস্তিত পথ দুৰ্ঘটনা ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা নিয়ন্ত্ৰণ হেৰুৱাই কাষৰ দোকানত সোমাইছেগৈ এখন বাহন কথমপি প্ৰাণৰক্ষা পৰিছে বাহনখনৰ চালকৰ গাড়ী খুন্দাত ক্ষতিগ্ৰস্ত হৈছে জয়মতী বিশ্বকৰ্মা নামৰ লোকজনৰ দোকানখন নগাঁৱৰ দিশৰ পৰা আহি আছিল এই বাহনখন অখিল গগৈ প্ৰত্যাহ্বান শৃংখল চলিহাৰ গৌৰৱ গগৈ অখিল গগৈ শিৱসাগৰত দহ হাজাৰৰো অধিক ভোটত জিকাই দিবলৈ আহ্বান জনাইছে শৃংখলে ভোট বিচাৰি দেওবাৰে শৃংখল চলিহাৰ শিৱসাগৰৰ ঘৰত উপস্থিত হ'ল গৌৰৱ গগৈ কংগ্ৰেছ ত্যাগীসকলক লৈ সৰব কংগ্ৰেছ নেতা জাকিৰ হুছেইন চিকদাৰ কংগ্ৰেছৰ বেয়া দিনত বিজেপিলৈ যোৱাসকলক ধিক্কাৰ গৰিহণা জাকিৰক কংগ্ৰেছ এৰা 90% নেতাই দলটোক ফলাফল দিয়াত ব্যৰ্থ হৈছিল পুৰণিসকলৰ দল ত্যাগে নতুনসকললৈ আশাৰ বতৰা কঢ়িয়াই আনিছে বুলিও মন্তব্য কৰে বিধায়কগৰাকীয়ে প্ৰতিকূল বতৰকো নেওচি তিতাবৰৰ বিভিন্ন স্থানত দেওবাৰে ব্যাপক নিৰ্বাচনী প্ৰচাৰ চলাই যোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন গগৈ উন্নয়নৰ শ্লোগান লৈ পঞ্চায়তে পঞ্চায়তে ভোট ভিক্ষা তপন গগৈৰ তিতাবৰৰ পৰা তপন গগৈ বিচাৰিলে 31,000 ভোট কোকৰাঝাৰত অবৰোহ সুৰক্ষা কমিটিৰ প্ৰচাৰ প্ৰান্তে প্ৰান্তে প্ৰচাৰ অব্যাহত ৰাখিছে অবৰোহ সুৰক্ষা কমিটিৰ প্ৰাৰ্থী যোনদাসে বাক্সাৰ থমনাৰ প্ৰাৰ্থীগৰাকীয়ে শতাধিক মহিলাক লগত লৈ ঘৰে ঘৰে গৈ প্ৰচাৰ অভিযান চলালে যোনদাসে প্ৰতিকূল বতৰকো নেওচি টিংখাং সমষ্টিৰ বামুণবাৰী চাহ বাগিচাত হাজাৰ হাজাৰ লোকৰ উপস্থিতিত সৰ্বানন্দ সোণোৱালৰ নিৰ্বাচনী সভা বৰষুণত তিতি তিতি জুমুৰ নাছিলে মন্ত্ৰী বিমল বৰাই সভাত সৰ্বানন্দ সোণোৱালৰ সৈতে উপস্থিত কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলী বিধায়ক প্ৰশান্ত ফুকন শিৱসাগৰ মিচিং জনগোষ্ঠীয় দল সংগঠন মিচিং জনগোষ্ঠীয় নাগৰিক সমাজৰ সৈতে গোপন সভা মন্ত্ৰী ডঃ ৰণোজ পেগৰ শিৱসাগৰ যুৱ দলত অনুষ্ঠিত হয় এই সভা সভাত ভাষণ প্ৰদান কৰি তপন কুমাৰ গগৈক ভোটদানৰ আহ্বান ডঃ ৰণোজ পেগৰ কংগ্ৰেছকো কটাক্ষ কৰে মন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ 5খন আসনৰ বাবে প্ৰাৰ্থী ঘোষণা কৰে জনশক্তি পাৰ্টীয়ে হাজিপুৰৰ পৰা নিৰ্বাচন খেলিব চিৰাগ পাছৱানে অৰুণ ভাৰ্তিক মুম্বাই জামুইৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিব আৰু সমষ্টিপুৰত সম্ভতি চৌধুৰীক প্ৰাৰ্থিত্ব দিয়া হৈছে লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰা সম্ভতি আটাইতকৈ কম বয়সীয়া প্ৰাৰ্থী শুৱালকুছিত কংগ্ৰেছ প্ৰাৰ্থী দীপায়নৰ প্ৰচাৰ হাজো শুৱালকুছি সমষ্টিত মধ্য শুৱালকুছিত ব্লক কংগ্ৰেছ কমিটিৰ উদ্যোগত অনুষ্ঠিত হয় এই দলীয় কৰ্মী সভা অসমৰ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ ষ্টাৰ কেম্পেইনাৰৰ নাম ঘোষণা কৰা হৈছে 40জনীয়া ষ্টাৰ কেম্পেইনাৰৰ ভিতৰত আছে সভাপতি মল্লিকাৰ্জুন খৰ্গে ছোনিয়া গান্ধী ৰাহুল গান্ধী জয়ৰাম ৰমেশ প্ৰিয়ংকা গান্ধী পৃথিৱীৰাজ সাথে কানহায়া কুমাৰকে ধৰি দেশৰ আগশাৰীৰ কংগ্ৰেছ নেতা কোকৰাঝাৰ নিৰ্বাচনী বিজয়ক লৈ সংকটত UPPL সমষ্টিত UPPLক কম সংখ্যক লোকেহে পৰিচিত ব্যক্তিক প্ৰাৰ্থিত্ব দিয়াৰ বিপৰীতে BPFে প্ৰক্ষেপ কৰিছে শক্তিশালী প্ৰাৰ্থীক UPPL কৰ্মীৰ টকাৰ ওপৰত হোৱা ফটো ভাইৰেল হৈ পৰাটো এতিয়া অস্বস্তিৰ পৰিৱেশ দলটোৰ মাজত বিৰোধী এতিয়া তছনছ হৈছে যুদ্ধ আৰম্ভ হোৱাৰ পূৰ্বে বহুতে যুদ্ধক্ষেত্ৰেই পলায়ন কৰিছে ৰাইজে উন্নয়ন দেখিছে আৰু সেইবাবে এইবাৰ আমি সমগ্ৰ অসমতে ভাল ফলাফল পাম বোকাঘাটত এই মন্তব্য অগপ সভাপতি অতুল বৰাৰ অসমৰ 6টা পৰম্পৰাগত শিল্পক প্ৰদান কৰা হৈছে GI টেগ বিহু ঢোল জাপি হৰ্থেবাৰীৰ কাঁহ পিতল আশাৰী কান্দিৰ টেৰকটা শিল্প পানী মেটেকা শিল্প আৰু মিচিং হস্ততাঁত সামগ্ৰীলৈ আগবঢ়োৱা হৈছে GI টেগ ছ'চিয়েল মিডিয়া এক্সত এই কথা সদৰি কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 2026ৰ ভিতৰত সম্পূৰ্ণ হ'ব মাজুলীৰ দলঙৰ নিৰ্মাণ কাৰ্য বিধানসভা নিৰ্বাচনৰ পূৰ্বে মাজুলী লক্ষীমপুৰ আৰু মাজুলী যোৰহাট দলঙৰ কাম শেষ হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰীয়ে পৰিদৰ্শন কৰে নিৰ্মাণত দুইখন দলং আশাৰী কান্দিৰ টেৰাকটা শিল্পই পালে GI টেক এই বাতৰিয়ে উৎফুল্লিত কৰিছে এতিয়া শিল্পীসকলক আশাৰী কান্দি গাঁৱৰ শিল্পীসকলৰ লগতে আনন্দ প্ৰকাশ কৰিছে গাঁওবাসীয়েও নলবাৰী জাপিয়ে লাভ কৰিছে GI টেক লাভ কৰাৰ পিছত নলবাৰী জাপি শিল্পী উৎফুল্লিত হৈ পৰিছে পুৰুষানুক্ৰমে তিলনা বালা মুখকুচি দীঘেলি টেৰেচিয়া কৰ্দেতেলা গাঁৱত বছৰ বছৰ ধৰি তৈয়াৰ কৰি আছে জাপি মানকাছাৰত আটক হৈছে বাংলাদেশী নাগৰিক মানকাছাৰ থানাৰ এলেকাৰ ঝনঝনী গাঁৱৰ পৰা আৰক্ষীয়ে আটক কৰিছে বাংলাদেশী নাগৰিকজনক ঝনঝনী গাঁৱৰ খলিলুৰ মিয়া নামৰ এজন ব্যক্তিৰ ঘৰত আশ্ৰয় লৈ আছিল এইজন যুৱক স্থানীয় গাঁওৰক্ষীয়ে খবৰ দিছিল আৰক্ষীক আনুষ্ঠানিকভাৱে লালকৃষ্ণ আদৱানীক ভাৰত ৰত্ন প্ৰদান জ্যেষ্ঠ ৰাজনীতিক আদৱানীৰ বাসগৃহলৈ গৈ ৰাষ্ট্ৰপতিয়ে প্ৰদান কৰিলে ভাৰত ৰত্ন সন্মান শাৰীৰিক অসুস্থতাৰ বাবে শনিবাৰে ৰাষ্ট্ৰপতি ভৱনৰ অনুষ্ঠানত উপস্থিত থাকিব পৰা নাছিল 90ৰ নেতাগৰাকী উপস্থিত থাকে প্ৰধানমন্ত্ৰীক দিল্লী মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পত্নী সুনীতা কেজৰিৱালে আৰম্ভ কৰিছে কেজৰিৱাল কা আশীৰ্বাদ শীৰ্ষক হোৱাটছআপ অভিযান এটা ভিডিঅ' বিবৃতিযোগে এই কথা সদৰি কৰে সুনীতা কেজৰিৱালে কেজৰিৱালৰ ইডি জিম্মা বৃদ্ধিৰ এদিন পিছতে ভিডিঅ' বিবৃতি দিয়ে মুখ্যমন্ত্ৰীৰ পত্নীয়ে দিল্লীৰ
Ramila Moidanot, India Lensha Portibati Rally, Bizepi Sorkar Birute, Horob, Hoporis Birute, Delhi Mukhomonti, Urban Casbello, Kidi Gifter, Birute, Portibat. Pinnos Lokane, Portibat Kari Utal Koritule, Ramila Moidan, Portibat, Birute, Mikrositor, Pri, Hokolunetai Korise, Onkokohon. Huzai Muzar, Sansolikor Dokati, Bebokai, Costor Hari, Rubitor, Lutpat, Pistol Dick Pai Lutile, Duila, Ponsas Hazartoka, Mehbu Ali Namor, Bebokaisanok, Solace Lutpat, Econ Elto Bahanota Hisil, Dokator Tonto. Jammu Kashmir bhayankar bhumiskhalan 44 nang rashtriya ghaipathot khohise paharor hil mati paharor hil buka mati puti pelaise ghaipot bhumiskhalanor abodh hoy poril Jammu Srinagar songjogi ghaipot mehad dolbas aru kispar pothar songhotito hoise bhumiskhalan akorkhoni hoise Jorhat lokobha samastir nirbachoni juj prizor sahari dekhi dugun uthahi hoy porise BJP party Tapan Kumar Gogoi birubare usabihin prasarar biporite Tapan Gogoir sabhat uthise jogdanor ujan utha pahise mohila putar প্রথম পর্যায়ত অসমৰ পাঁচটা সমষ্টিত 35 জন প্ৰাৰ্থী আগবঢ়াব প্ৰতিদ্বন্দ্বিতা 19 এপ্ৰিলত অসমৰ পাঁচটা সমষ্টিত ভোট যুদ্ধ জৰহাটত 4 জন কাজিৰঙাত 11 জন পুনিতপুৰত প্ৰতিদ্বন্দ্বিতা কৰিব 8 জনে লক্ষীমপুৰত 9 জন ডিব্ৰুগড় লোকসভা সমষ্টিত 3 জনে খেলিব নিৰ্বাচন 14 নং জৰহাট লোকসভা সমষ্টি প্ৰাৰ্থীসকল হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছৰ প্ৰাৰ্থী গৌৰৱ গগৈ ভাৰতীয় জনতা পাৰ্টি প্ৰাৰ্থী তপন কুমাৰ গগৈ একম সনাতন ভাৰত দলৰ প্ৰাৰ্থী অৰুণ চন্দ্ৰ খণ্ডিকৈ আৰু নিৰ্দলীয় প্ৰাৰ্থী ৰাজকুমাৰ দুৱৰা কাজিৰঙা নিৰ্বাচন খেলিব বিজেপি কামাখ্যা প্ৰসাদ তাছা কংগ্ৰেছৰ ৰোজদিনা তৃতীয় নিৰ্বাচন নামিছে ভাৰতীয় গণপৰিষদৰ শৈলেন চন্দ্ৰমালাকাৰ অসম জনমৰ্চাৰ সেলিম আহমেদ ৰিপাব্লিকান পাৰ্টি অৱ ইণ্ডিয়া সালেহ আহমেদ মজুমদাৰ নিৰ্দলীয় পাৰ্টি বিদন গগৈ দিলৱাৰা বেগম চৌধুৰী আব্দুল হক ত্ৰিদীপ জ্যোতি ভূঞা জ্যোতিষ্ক ৰঞ্জন গোস্বামী আৰু ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ অনিমা ডেকা গুপ্তা ডিব্ৰুগড় লোকসভা সমষ্টিত তিনিগৰাকী প্ৰাৰ্থীৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা বিজেপি পাৰ্টিৰ সৰ্বানন্দ সোণোৱাল অসম জাতীয় পৰিষদৰ পাৰ্টী লুৰিণজ্যোতি গগৈ আৰু আম আদমি পাৰ্টিৰ মনোজ থানুৱাৰ মাজত হ'ব প্ৰতিদ্বন্দ্বিতা শোণিতপুৰ লোকসভা সমষ্টিত আঠজন প্ৰাৰ্থী বিজেপি পাৰ্টিৰ ৰঞ্জিত দত্ত কংগ্ৰেছ পাৰ্টিৰ প্ৰেমলাল গঞ্জু আপৰ পাৰ্টিৰ ৰেছিৰাজ কণ্ডিন্য বিপিএফ পাৰ্টিৰ ৰাজু দেউৰী বহুজন মহাপাৰ্টিৰ আলম আলী ভোটাৰ্ছ পাৰ্টিৰ ইণ্টাৰনেশ্যনেল পাৰ্টিৰ কামেশ্বৰ স্বৰ্গীয়াৰী গণসুৰক্ষা পাৰ্টিৰ প্ৰাৰ্থী ৰিংকু ৰয় আৰু নিৰ্দলীয় পাৰ্টিৰ প্ৰদীপ ভাণ্ডাৰী লক্ষীমপুৰ সমষ্টিৰ পাৰ্থীসকল হৈছে বিজেপি পাৰ্টিৰ প্ৰধান বৰুৱা কংগ্ৰেছৰ উদয় শংকৰ হাজৰিকা টিএমচি ঘনকান্ত চতিয়া সুশী পল্লৱ পেগু ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ বীৰণ বাইলুং হিৰেণ কছাৰী সমষ্টিৰ নিৰ্বাচনত নামিছে তিনিগৰাকী নিৰ্দলীয় প্ৰাৰ্থীয়ে ডিব্ৰুগড়ত পাটৰ সমাজৰ কুটুম মিলন সমাৰোহত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে কৰিছে অংশগ্ৰহণ বিকম চেচা বাগিচা খেলপথাৰত অনুষ্ঠিত হৈছে এই মিলন সমাৰোহ মন্ত্ৰী কেশৱ মহন্তৰ ভৰিচুই আশীৰ্বাদ ল'লে প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই কেশৱ মহন্তয়ো গামোচা পিন্ধাই দিলে শুভেচ্ছা কলিয়াবৰৰ কোঠৰত নিৰ্বাচনী প্ৰচাৰ চলালে অকপ বিজেপি মিত্ৰজোঁটৰ প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই 80% সংখ্যালঘু ৰাইজে বিজেপিক ভোট দিয়াটো নিশ্চিত এই দাবী শোণিতপুৰৰ বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তৰ নদুৱাৰ বিধানসভা সমষ্টিৰ সংখ্যালঘু অধ্যক্ষিত অঞ্চলত নিৰ্বাচনী প্ৰচাৰত নামিছে বিজেপি প্ৰাৰ্থীগৰাকী বিশাল বাইক ৰেলীৰে প্ৰাৰ্থীগৰাকীক আদৰণি জনায় অঞ্চলটোলৈ গৃহ জিলাত তৎপৰ মন্ত্ৰী ৰঞ্জিত দাস ৰাজ্যজুৰি বিজেপি বুথ সশক্তিকৰণ অভিযান মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে তেওঁক বাসগৃহ সন্মুখত উত্তোলন কৰে দলীয় পতাকা অকপ পাৰ্টী ফণী ভূষণ চৌধুৰী হয় প্ৰচাৰত নামিছে মন্ত্ৰী ৰঞ্জিত দাস মণিপুৰৰ সংকটৰ বাবে বিজেপি আৰু কংগ্ৰেছক দোষাৰোপ আৰ পি আইৰ প্ৰাৰ্থী মহেশ্বৰ থাউজানক মণিপুৰৰ দীৰ্ঘতীয়া সংকটৰ সমাধানত অপৰাগ হোৱাৰ বাবে শাসনাদিষ্ট বিজেপি আৰু বিৰোধী কংগ্ৰেছ উভয়কে সমালোচনা কৰে প্ৰাৰ্থীগৰাকীয়ে দৰং উদালগুৰি লোকসভা সমষ্টিত বিপিএফ প্ৰাৰ্থীৰ জয় দাবী প্ৰাক্তন বিধায়ক ইমানুৱেল মুছাহাৰীৰ বিজেপি প্ৰাৰ্থী দলৰ প্ৰাৰ্থী দিলীপ শইকীয়া বিজয়ী হ'ব নোৱাৰে বুলি দাবী কৰে ইমানুৱেলে এ আই ডি এফ আৰু বিপিএফ সমৰ্থন দিয়াত আশাবাদী প্ৰাক্তন বিধায়কজন আমিনগাঁও উদ্যোগত শিশু শ্ৰমিকক ব্যৱহাৰ কৰা হৈছে সাংবাদিকৰ কেমেৰা দেখি পলায়ন কৰা উদ্যোগৰ কৰ্মচাৰীসকলে কৃষ্ণা কালাৰ্ছ নামৰ এটা চিমেণ্ট বনোৱা উদ্যোগত দীৰ্ঘদিন ধৰি শিশু শ্ৰমিকক ব্যৱহাৰ কৰাৰ অভিযোগ শিশু শ্ৰমিক ব্যৱহাৰ কৰাৰ কথা অপকট স্বীকাৰতি উদ্যোগটোৰ মেনেজাৰৰ মোদী মেজিক আৰু মামা মেজিকৰ আগত কোনেও তিষ্ঠিব নোৱাৰে সেয়েহে বিজেপিৰ জয় নিশ্চিত আৰু তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদী নিশালৈ নিৰ্বাচনী প্ৰচাৰ চলাই জাগিৰদত এই মন্তব্য কৰে বিজেপি প্ৰাৰ্থী সুৰেশ বৰাই অৱশেষত উদ্ধাৰ হ'ল বাক্সাৰ মটঙাৰ নিৰ্দিষ্ট দুই কিশোৰ গুৱাহাটী গণেশগুৰিৰ এখন বাৰৰ মালিকে ফোন কৰি জনাইছিল পৰিয়ালক যোৱা 24 মাৰ্চৰ পৰা সন্ধানহীন হৈ আছিল মটঙাৰ দুই কিশোৰ স্বপন কুমাৰ বড়ো আৰু গোপাল কৃষ্ণ বসুমতাৰী তামিলনাডুত শতিকাজুৰি চলি অহা মাছ ধৰা উৎসৱ সমূহীয়াভাৱে মাছ ধৰিবলৈ ওলাই আহিছে ডিণ্ডিগলৰ কুট্টুপতিৰ গাঁৱৰ শ শ লোক গ্ৰীষ্মকাল আৰম্ভ হোৱাৰ লগে লগে প্ৰতিবছৰে এনেদৰে উৎসৱ পালন কৰে অঞ্চলবাসী জম্মু কাশ্মীৰৰ গুলমাৰ্গত প্ৰচণ্ড তুষাৰপাত শুভ্ৰ বৰফে আৱৰিছে গুলমাৰ্গ চহৰ বৰফৰ
আবৰণে এতিয়া আকৰ্ষণ কৰিছে পৰ্যটকসকলক বৰফে ঢাকি ধৰিছে আফ্ৰত আৰু কিং দৰি শৃংগ নিশাও বৰফৰ মাজত আনন্দ ললে পৰ্যটকসকলে কাজিৰঙাত পানী কাউৰী মৎস্য চিকাৰৰ দৃশ্য দৃশ্যটো কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ কহৰা বনাঞ্চলৰ মাছটো ধৰিলে ঠিকেই কিন্তু খোৱাৰ সময়তহে লাগিল পয়মাল দীৰ্ঘ সময় ধৰি পানী কাউৰীটোৰ দুৰৱস্থা প্ৰত্যক্ষ কৰিলে একাংশ পৰ্যটকেও উত্তৰাখণ্ড দুৱাৰকুটিৰ সমীপত ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দহ হৈ পৰিল তীব্ৰ বেগী বাহন দুৰ্ঘটনাত দুজন লোকৰ মৃত্যু হোৱাৰ লগতে দহজন আহত হৈছে আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে পঞ্জাৱত বি এছ এফৰ চোৰাংচোৱাই উদ্ধাৰ কৰে এখন সন্দেহজনক ড্ৰোন টাৰ্ণ টাৰ্ণ জিলাৰ সীমান্তৱৰ্তী অঞ্চলত ড্ৰোনৰ উপস্থিতিৰ সন্দৰ্ভত তথ্য লাভ কৰে এখন খেতিপথাৰত উদ্ধাৰ হয় ড্ৰোনখন উদ্ধাৰ হোৱা ড্ৰোনখনত চিহ্নত নিৰ্মিত বুলি জানিব পৰা গৈছে ৰঙিয়াত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ প্ৰাধিকাৰীৰ চূড়ান্ত মইমতালি 16 mmৰ এক লাইন ৰডেৰে 14 ফুট ওখ কালভাৰ্ট নিৰ্মাণ কৰিছে আৰু নিৰ্মাণৰ পিছতে ভাঙি পৰাৰ সম্ভাৱনা আছে এইখন কালভাৰ্ট ভাঙিলে 5খনকৈ গাঁৱৰ ৰাইজ আৱদ্ধ হৈ থকাৰো আশংকা কৰা হৈছে ডিগবৈ চহৰৰ মাজমজিয়াত ৰাষ্ট্ৰীয় পতাকাক অপমান কৰা হৈছে নিশাৰে পৰা দুপৰীয়ালৈকে পৰি থাকিল পতাকাখন 2023 চনৰ 15 মে'ত ভাৰতীয় তেল নিগম অসম তেল সংমণ্ডলৰ উদ্যোগত ভাৰতীয় পেট্ৰলিয়াম মন্ত্ৰী ৰামেশ্বৰ তেলীৰ উপস্থিতিত উত্তোলন কৰা হৈছিল 100 ফুট উচ্চতাৰ এই পতাকাখন বাইহাটা চাৰিআলিত পাঁচদিনীয়াকৈ অনুষ্ঠিত হৈছে বিহু কৰ্মশালা বাইহাটা চাৰিআলিৰ আগশাৰীৰ বেচৰকাৰী প্ৰতিষ্ঠান প্ৰবাসনৰ উদ্যোগত আৰু জাগৃতি কৃষ্টিসংঘৰ সহযোগত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে এই বিহু কৰ্মশালা শিৱসাগৰৰ বেতবাৰী নাওজানৰ ক্ষুদ্ৰ উদ্যোগ যোগ টেক্সটাইলতো বৃদ্ধি পাইছে শিপিনীৰ ব্যস্ততা শ গামোচা টঙালীসহ বিহুৱা বিহুৱতীৰ প্ৰয়োজনীয় সাজপাৰ বৈ ওলোৱাত ব্যস্ত হৈ পৰিছে শিপিনীসকল 20-25গৰাকী শিপিনীয়ে দিনে নিশাই ব্যস্ত হৈ পৰিছে যোগ টেক্সটাইলৰ তাঁতশালত বাক্সাৰ মুছলপুৰৰ সমীপৱৰ্তী ডুমুনিটো বিহু কৰ্মশালা ডুমুনি আঞ্চলিক ৰঙালী বিহু সন্মিলনৰ উদ্যোগত অনুষ্ঠিত হৈছে 7দিনীয়া বিহু কৰ্মশালা প্ৰশিক্ষক অশ্বিনী নাথৰ নেতৃত্বত শতাধিক শিশু তথা যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিছে বিহু কৰ্মশালাত গোৱালপাৰাৰ বাপুজী নগৰৰ ৰূপজ্যোতি সংঘৰ খেলপথাৰত অনুষ্ঠিত হৈছে বিহু কৰ্মশালা ঢোলৰ চেৱত কঁকাল ভাঙি নাচিছে কণ কণ নাচনীয়ে শিশুসকলৰ বিহু নাচৰ প্ৰশিক্ষণ দিছে দীপজ্যোতি নেওগে নগাঁৱৰ কঠীয়াতলীত বিহু নৃত্য কৰ্মশালা কঠীয়াতলী নৱশিক্ষা সংঘৰ মুকলি মঞ্চত 10দিনীয়াকৈ অনুষ্ঠিত হৈছে এই কৰ্মশালা কঠীয়াতলীৰ লগতে অঞ্চলটোৰ প্ৰায় অৰ্ধ শতাধিক ছাত্ৰীয়ে অংশগ্ৰহণ কৰিছে মৃদংগ নৃত্যাংগন বিদ্যালয় আৰু বৰলুইত্ৰ বাৰ্তাৰ সহযোগত আয়োজন কৰা হৈছে এই কৰ্মশালা গুৱাহাটী কমাৰ্চ কলেজত তিলোত্তমা বৰুৱা সোঁৱৰণী দ্বিতীয় বাৰ্ষিক সদৌ অসম তৰ্ক প্ৰতিযোগিতাৰ বিষয় হৈছে নাৰী সবলীকৰণত শিক্ষাই লৈছে অত্যন্ত প্ৰয়োজনীয় একমাত্ৰ আহিলা অনুষ্ঠানত বিভিন্ন শিক্ষানুষ্ঠানৰ 90গৰাকী প্ৰতিযোগীয়ে কৰিছে অংশগ্ৰহণ মধুফালে ভাৰত ৰত্ন বঁটা প্ৰদানৰ বাবে ভাৰত চৰকাৰলৈ আহ্বান এপছুৰ উদ্যোগত কোকৰাঝাৰ জিলাৰ দোতমাৰ থুলুংগাপুৰস্থিত বডোফাৰ সমাধি ক্ষেত্ৰত দিনজোৰা কাৰ্যসূচীৰে বডোফা উপেন্দ্ৰ নাথ ব্ৰহ্মৰ জন্মদিৱস মঞ্চত একেলগে বহিল ইউ পি পি এল নেতা ইউ জি ব্ৰহ্ম আৰু বি পি এফ নেতা খম্ফা বৰগয়াৰী বডোফা উপেন্দ্ৰ নাথ ব্ৰহ্মক স্মৰণ কৰা হৈছে কোকৰাঝাৰ জিলাৰ দোতমাৰ থুলুংগাৰপুৰস্থিত বডোফাৰ সমাধি ক্ষেত্ৰত দিনজোৰা কাৰ্যসূচীৰে এই দিৱস উদযাপন কৰা হয় পতাকা উত্তোলনেৰে কাৰ্যসূচী শুভাৰম্ভ কৰে এপছৰ সভাপতি দীপেন বড়োৱে মৰিগাঁৱত তিনিদিনীয়াকৈ তিৱা সাংস্কৃতিক মহোৎসৱৰ অন্তিম দিনা মহোৎসৱ উপলক্ষে উলিওৱা হৈছে সাংস্কৃতিক শোভাযাত্ৰা মৰিগাঁও জিলাৰ আয়ুক্তই শুভ উদ্বোধন কৰা বৰ্ণাঢ্য সাংস্কৃতিক শোভাযাত্ৰাত উদ্ভাসিত হয় অসমৰ বাৰে ৰহণীয়া কৃষ্টি সংস্কৃতি সৰ্থেবাৰীৰ কাঁহ শিল্পলৈ জি আই টেগ ভৌগোলিক স্বীকৃতি লাভৰ পিছতে উৎফুল্লিত হৈ পৰিছে সৰ্থেবাৰীৰ কাঁহ শিল্পীসকল কেৱল স্বীকৃতি ঘোষণাতে সীমাবদ্ধ নাথাকি এই সন্দৰ্ভত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিবলৈ দাবী জনাইছে কাঠশিল্পীসকলে বাৰবিধ থলুৱা সামগ্ৰীয়ে জি আই টেগ লাভ কৰাক লৈ প্ৰতিক্ৰিয়া কৰিছে মন্ত্ৰী কেশৱ মহন্তই ইয়াকে লৈ অত্যন্ত সুখী বুলি মন্তব্য কৰে ভৌগোলিক স্বীকৃতিৰ পৰা শিল্পীয়ে প্ৰেৰণা লাভ কৰিব বুলি মন্তব্য কৰে মন্ত্ৰীগৰাকীয়ে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ খহনীয়া এ জে পি দলত একমাত্ৰ এ জে পি দখল কৰা সক্ষম হোৱা গুৱাহাটী পৌৰ নিগমৰ 1নম্বৰ ৱাৰ্ডৰ পাৰিষদজনে কৰিছে পদত্যাগ কৰিলে হুকুম চান্দ আলী বক্সীয়ে দলীয় নেতৃত্বৰ বিৰুদ্ধে খুব উজাৰি কৰিছে পদত্যাগ উত্তৰ প্ৰদেশৰ মীৰাটত মোদীৰ নিৰ্বাচনী প্ৰচাৰ জনসভাত অংশ লৈ দুৰ্নীতিক লৈ কঠোৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ভাষণ প্ৰসংগত প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় যে তেওঁ কেৱল দুৰ্নীতিগ্ৰস্তৰ বিৰুদ্ধে তদন্ত কৰা নাই যিয়ে জনতাক লুটপাত কৰিছে তাৰ পৰাই ধন ঘূৰাই গৈছে কামৰূপ জিলাৰ নিৰ্বাচনী বিষয়াই 100% ভোটদান সাব্যস্ত কৰাৰ বাবে হাতত লৈছে সময়সূচিত পদক্ষেপ নিযুক্তি দিছে জিলাৰ দুগৰাকী শিল্পীক ব্ৰেণ্ড এম্বেচেডৰ হিচাপে জনপ্ৰিয় কণ্ঠশিল্পী কুমাৰ ভৱেশ আৰু হাস্যৰসিক একচন হিৰো ৰাকুদাক
গোৱালপাৰা জিলাৰ দৰংগিৰ অঘটন 17 নং ৰাষ্ট্ৰীয় ঘাইপথত এখন কণ্টেইনাৰ বাহনত লাগিছে জুই এটা তেল ডিপোত সোমাব খোজোতে কণ্টেইনাৰখনত সংঘৰ্ষ হয় এই ঘটনা পথৰ কাষৰ বিদ্যুতৰ তাঁৰত লাগি জুই সূত্ৰপাত হয় বাহনখনত ৰিয়াৰ লগে লগে সময় হৈছে দ্ৰুত সংবাদৰ পৰা পিটাই লোৱাৰ নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল